Hello guys, welcome back to Assamese Educational World. Guys, আমি যেতিয়া এম স্কুলত ভগ্নাংশৰ বিভিন্ন প্ৰক্ৰিয়াবিলাক পাই আছিলোঁ অৰ্থাৎ তাত বিভিন্ন যোগ বিয়োগ পূৰণ হৰণ ভগ্নাংশ যোগ বিয়োগ পূৰণ হৰণ এইবিলাক পাই আছিলোঁ আৰু সেইবিলাক এতিয়া কি হয় নাইন আৰু টেনত সেইবিলাক যিকোনো অংক বহুত অংক কৰোঁতে আমাৰ প্ৰয়োজন হয় এতিয়া মই ত্ৰিগ্নমিতি এটা চেপ্টাৰ মাজতে দিছিলোঁ আপলোড কৰিছিলোঁ ভিডিঅ' আৰু তাৰপিছৰ প্ৰশ্নকেইটা অতি সোনকালে আপলোড কৰিম কিন্তু সেইকেইটা বুজোৱাৰ আগত মই সেই ভগ্নাংশৰ পূৰণ হৰণ যোগ বিয়োগৰ অলপ আভাস দিব বিচাৰিছোঁ আৰু এবাৰ ৰিভাইজ কৰিব বিচাৰিছোঁ গতিকে চ' লেটছ ষ্টাৰ্ট দ্য ভিডিঅ' কিছুমান চেপ্টাৰ অংক কৰাৰ আগতে আমি প্ৰথম শিকিব লাগিব ভগ্নাংশৰ যোগ বিয়োগ পূৰণ হৰণ আৰু এইখিনি যিহেতু প্ৰাথমিক বেছিক হয় গতিকে এইখিনি এনেও জানিব লাগে আৰু তেতিয়া যিকোনো এটা অংক কৰিবলৈ সহজ হয় এতিয়া ত্ৰিগ্নমিতি বাকীকেইটা অংকলৈ যোৱাৰ আগত মই সেইকাৰণে ভগ্নাংশ যোগ বিয়োগ পূৰণ হৰণ পুনৰ এবাৰ ৰিভাইজ দিবলৈ চেষ্টা কৰিছোঁ এতিয়া প্ৰথম ভগ্নাংশৰ যোগৰ নিয়ম এটা আছে প্ৰথমটো হ'ল যে যদি হৰবিলাক আমি জানো ভগ্নাংশটো ওপৰতো কয় লব আৰু তলতো কয় হৰ প্ৰথম নিয়মটো হ'ল যদি হৰকেইটা দুটা ভগ্নাংশৰ যোগ কৰিব বিচাৰে যদি হৰ দুটা একেই হয় তেতিয়াহ'লে সিহঁতৰ মাজত যোগ কৰোঁতে হৰ দুটাৰ তলৰ একে দুটা মানে একে যদি হৰ হয় সিহঁতৰ দুটাৰ পৰা এটা ৰাখি ওপৰত যদি যোগ আছে যোগ কৰিব লাগে বিয়োগ থাকিলে বিয়োগ কৰিব লাগে উদাহৰণস্বৰূপে সাত ভাগৰ চাৰি আছে যোগ সাত ভাগৰ দুই আছে তেতিয়াহ'লে মই কৈছিলোঁ কি যদি একেই হৰ বিশিষ্ট হয় অৰ্থাৎ সাত আৰু সাত আছে একেই হয় এইটো সাত ইয়াৰ পৰা এটা ৰাখিব লাগিব যিকোনো এটা ৰাখি ওপৰকেইটা যোগ থাকিলে যোগ আৰু বিয়োগ থাকিলে বিয়োগ ওপৰত কি আছে যোগ আছে গতিকে যোগ হ'ব যদি বিয়োগ থাকে বিয়োগ হ'ব যোগ আৰু বিয়োগৰ নিয়ম একেটাই কেৱল খালি আমি মাইনাছত মাইনাছৰ থাকিলে মাইনাছ হ'ব প্লাছ থাকিলে প্লাছ হ'ব এইখিনি এতিয়া এইটো নিয়ম প্ৰথম নিয়মটো হ'ল যদি সৰহকেইটা একেই হয় সৰহকেইটাৰ পৰা এটা খালি তলত সৰহ হিচাপে বহিব আৰু ওপৰত যি যি থাকে গোটেইকেইটা যোগ হ'ব তাৰ পিছৰ নিয়মটো যদি সৰহকেইটা একেই নাথাকে যদি সৰহকেইটা একেই নাথাকে তেতিয়াহ'লে আমি সৰহকেইটাৰ ল সা গু উলিয়াই ল'ব লাগিব ধৰি লোৱা আঠ আছে আঠ ভাগৰ তিনি যোগ বিশ ভাগৰ দুই আছে এতিয়া দুইটা বেলেগ বেলেগ হ'ল সৰহকেইটা বেলেগ বেলেগ আঠ আৰু বিছ তেতিয়া সিহঁতৰ ল সা গু উলিয়াব লাগিব ল সা গু মানে মই আগত ভিডিঅ' অলৰেডি আপলোড কৰিছোঁ ল সা গু মানে লঘিষ্ঠ সাধাৰণ উৎপাদক ইহঁতে পূৰণ যোৱা আটাইতকৈ সৰু সংখ্যাটো আমি যেতিয়া উলিয়াওঁ তেতিয়া সহজ নিয়ম এইটোৱে যে দুইটা সংখ্যাই এনেকৈ পাতি লোৱা যাওক তাৰপিছত এইটো হৰণ কৰিব লাগিব সিহঁতক প্ৰথমে দুয়ে যায় নেকি চোৱা যাওক দুয়ে যায় গতিকে দুয়ে আঠক চাৰিবাৰ গ'ল বিছক দহ বাৰ গ'ল আকৌ দুয়ে যায় নেকি চাওক আকৌ দুয়ে যায় গতিকে দুয়ে দিয়া দুই দুই পাঁচ আৰু যায় নেকি বাৰু এক দুয়ে যায় এক নাযায় এক পাঁচে যায় এক নাযায় গতিকে এইকেইটা পূৰণ কৰি যিটো উত্তৰ পাম শেষত মৌলিক ওলোৱালৈকে যিকেইটা ওলায় গোটেইকেইটা পূৰণ কৰি যিটো পাম সেইটোৱে হ'ব লসাগু পাঁচ দুগুণ দহ দহ দুগুণ বিছ দুগুণ চল্লিছ ইহঁতৰ লসাগু চল্লিছ এতিয়া কথা হ'ল চল্লিছ ল সা গু চল্লিছ তাৰমানে কৰিব লাগে কি আমি লসাগু যে চল্লিছ আমি কৰিব লাগে কি কৰিবলগীয়া কাম এটাই যে যিহেতু আমি জানো যে সৰহকেইটা একেই হ'লে তাৰ পৰা এটা আহিবা আৰু ওপৰকেইটা যোগ থাকিলে যোগ বিয়োগকেইটা বিয়োগ এতিয়া ঠিক সেইটো নিয়মলৈ আমি এইটো অংক নিব লাগিব মানে তলৰকেইটা আমি সমান কৰি ল'ব লাগিব ল সাগুটো সেইকাৰণে উলিয়াইছোঁ ল সাগু চল্লিছ কৰিব লাগে তলত আঠ আছে আঠ ভাগৰ তিনি আছিলে তলত চল্লিছ কৰিবৰ কাৰণে কিমান পূৰণ কৰিব লাগিব পাঁচ পূৰণ কৰিব লাগিব তুমি ওপৰতো কৰা ঠিক তেনেকৈ বিছ আছে বিছৰ লগত চৰি যোগ বিছৰ লগত দুই যোগ পূৰণ কৰিলে চল্লিছ হ'ব ওপৰতো দুই পূৰণ হ'ব এতিয়া চল্লিছ ভাগৰ পোন্ধৰ যোগ চল্লিছ ভাগৰ চাৰি ইজ ইকুৱেল এতিয়া কি হ'ব যে হৰ দুটা একেই হৈ গ'ল নে এতিয়া মানে লসাগুটো সেইকাৰণে ওলোৱা গৈছিলে সৰহকেইটা একেই কৰিলোঁ কৰাৰ পিছত তাৰ পৰা যিকোনো এটা ৰ'ব আৰু ওপৰকেইটা যোগ থাকিলে যোগ হ'ব বিয়োগ থাকিলে বিয়োগ হ'ব এতিয়া যদি বিয়োগ থাকিলে তেতিয়া বিয়োগ লিখিলোঁ হয় কিন্তু বাকী নিয়ম একেটাই লসাগু উলিওৱা নিয়মভাৱে ধৰি বাকীখিনি একেটাই এতিয়া আমি লসাগু তেনেদৰে উলিয়াই ল'ব লাগিব হৰণ কৰি প্ৰথমে দুয়ে কৰি চোৱা দুয়ে যদি যায় কৰি থাকা শেষ নোহোৱালে কৰি থাকা তাৰপিছত তিনি দুয়ে নোযোৱা হ'ল তিনিয়ে চোৱা তিনিয়ে নোযোৱা হ'ল পাঁচে চোৱা পাঁচে নোযোৱা হ'ল সাতে চোৱা তেনেকৈ কৰি কৰি একেবাৰে যেতিয়া নেকি মৌলিক উত্তৰ ওলাব তাক আৰু কোনো হৰণ নাযায় তেতিয়া সেইকেইটা গোটেইকেইটা পূৰণ কৰি যিটো পোৱা যাব সেইটোৱে লসাগু এতিয়া এইটো হ'ল ভগ্নাংশৰ যোগ বা বিয়োগ ইয়াৰ লগত সংগতি ৰাখি আৰু এটা আছে ওৱান মাইনাছ ফ'ৰ বাই চৰি থ্ৰী বাই ফ'ৰ এইটো ভগ্নাংশ কেনেকৈ কৰা যাব এইটো ভগ্নাংশৰ নিয়মো সেই একেধৰণে কৰিব পৰা যায় ধৰি লওক আমি ইয়াৰ তলত একেটা আছে
এইটো কৰা নিয়ম এনেকৈ নকৰিলেও হয় কিন্তু মই দেখাই দিছোঁ ইয়াৰ হৈ দেখাই দিছোঁ যে তলত একেটা আছে ওপৰটো একটো আছে এই তলতো একেটা আছে ধৰি ল'লোঁ তাৰপিছত এফালে থ্ৰী বাই ফ'ৰ এতিয়া লখাগু কিমান হ'ব এক আৰু চাৰি লখাগু তুমি উলিওৱা চাৰিয়ে হ'ব হয়নে ইহঁতক কোনো নাযায় একেই যাব খালি চাৰিয়ে হ'ব গতিকে একৰ লগত চাৰি পূৰণ কৰিলে চাৰি হ'ব ওপৰতো এক পূৰণ হ'ব ঠিক তেনেকৈ ইয়াত চাৰিৰ লগত এক পূৰণ হ'লে হ'ব ওপৰতো এক পূৰণ হ'ব এতিয়া কি হ'ব চাৰিয়ে গুণ চাৰি চাৰিভাগৰ চাৰি আৰু সিফালে চাৰিভাগৰ তিনি এতিয়া কি হ'ব বিয়োগ আছে যোগ থাকিলে যোগ বিয়োগ থাকিলে বিয়োগ দুয়োটা একে হ'লনে তাৰ পৰা এটা আহিব আৰু ওপৰ দুটা বিয়োগ থাকিলে বিয়োগ যোগ থাকিলে যোগ এইটো উত্তৰটো ওৱান বাই ফ'ৰ হ'ব বুজি পাইছে চাগে যে যদি একেই নাথাকে তেতিয়াহ'লে লখাগু উলিয়াব লাগিব আৰু এইটো কৰা নিয়ম একেবাৰে সহজ ওৱান মাইনাছ ফ'ৰ বাই থ্ৰী আৰু এই শাৰীটো মই এতিয়া দেখাই দিছোঁ এই শাৰী এয়া এম স্কুলৰ অংক হয় এই শাৰীটো আমি মুখতে কৰিব পাৰোঁ ডাইৰেক্ট কৰিব পাৰোঁ কেনেকৈ আমি গম পাই গ'লোঁ যে লখাগু চাৰি হ'ব গতিকে চাৰিয়ে লোৱা যাওঁ চাৰি হ'ব ইয়াৰ তলত এক আছিলে তাৰ সলনি আমি চাৰি পাতিলোঁ থৈ ল'লেই হ'ল ইয়াৰ তলতো চাৰি আমি যিহেতু দুয়োটাকে চাৰি কৰি লোৱাৰ পিছতহে চাৰিটো আনিব পাৰোঁ গতিকে মুখতে কৰি লোৱা হ'ল যে দুয়োটাকে চাৰি কৰি ল'লোঁ চাৰি এটা আনিলোঁ আমি ইয়াৰ তলত এক আছিলে চাৰি কৰিলোঁ কিমান পূৰণ কৰিলোঁ চাৰি কৰিলোঁ ওপৰতো চাৰি পূৰণ হ'ল চাৰি এগুণ চাৰি এফালে চাৰি আছিলে গতিকে তিনি হ'ব এইটো উত্তৰটো ওৱান বাই ফ'ৰ দুশাৰিতে হৈ গ'ল যদি এইটো দুই আছে দুই যোগ আঠ ভাগৰ দুই তেতিয়াহ'লে মই কি কৰিব লাগিব যে তলত যিহেতু একেই আছে গতিকে আঠেই কৰিব লাগিব আঠ লোৱা হওক ইয়াৰ তলত আঠ কৰিবৰ কাৰণে কি কৰিছিলোঁ এক আছিলে আমি আঠ আঠ কৰিলোঁ কিমান পূৰণ কৰিলোঁ একহে আছিল কিন্তু তলত আমি কৰিলোঁ কিমান আঠ আঠ পূৰণে কৰিলোঁ ইয়াৰ লগত আঠ এগুণ আঠ কৰিলোঁ ওপৰতো আঠ পূৰণ কৰিব লাগিব আঠ দুগুণ ষোল্ল এইটো ইয়াৰ ইয়াৰ কথা ভাবিবই নালাগে এনেকৈ থাকিলে ডাইৰেক্ট তলত আঠটো বহিব আঠ দুগুণ ষোল্ল যোগ ওপৰত দুয়ে হ'ব এইটো ওঠৰ এইটিন বাই এইট অৰ্থাৎ যদি এনেকুৱাকৈ পোৱা যায় দুভাগৰ এক তেতিয়াহ'লে আমি ডাইৰেক্ট কি কৰিম যিটো তলত আছে ভগ্নাংশ সৰহ আছে তাক পাতিম আৰু সেইটো ইয়াৰ লগত পূৰণ কৰিম দুগুণ এক দুই যোগ ওপৰত যিটো আছে সেইটোৱে হ'ব থ্ৰী বাই টু এইখিনি হ'ল ভগ্নাংশৰ যোগ আৰু বিয়োগ এইটো হ'ল ভগ্নাংশৰ যোগ আৰু বিয়োগ পূৰণ ভগ্নাংশৰ পূৰণটো কেনেকুৱা টু বাই ওৱান আছে ইনটু থ্ৰী বাই ফ'ৰ আছে যদি পূৰণ কৰিব লাগে তেতিয়াহ'লে চিধা চিধি পূৰণ হয় মনত ৰাখিলেই হ'ল যে যদি পূৰণ কৰিব লাগে চিধা চিধি হয় দুই আৰু তিনিৰ লগত হ'ব দুই পূৰণ তিনি আৰু ওপৰত ওৱান আৰু ফ'ৰ লগত হ'ব চাৰি ছয় কিন্তু তাৰ আগত আৰু এটা চৰ্ট কৰি ল'ব পৰা যায় যে কটাকটি যায় নেকি কটাকটি আকৌ চুকীয়াকৈহে কটাকটি যায় চুকীয়াকৈ হওক বা ওপৰৰ তলেহে যায় এইটো তলত আছে এইটো ওপৰত আছে কটাকটি যায় দুয়ে চাৰিক দুবাৰ যায় ই ওপৰত আছে যিহেতু ইয়াৰ ওপৰতে হওক ইয়াৰ ওপৰতে য'তে নাথাকক মাজত পূৰণ চিন আছে গতিকে ই তাক কটা যাব যোগ বিয়োগ থাকিলে নহ'ব কিন্তু যদি ওৱান বাই টু যোগ বা বিয়োগ থাকি পেলাই থ্ৰী বাই ফ'ৰ থাকে এইটো ইয়াক কটা নাযায় মনত ৰাখিব পূৰণ চিন থাকিলে কটা যাব এতিয়া দহ ভাগৰ চাৰি আছে পূৰণ ছভাগৰ পোন্ধৰ আছে পূৰণ দুভাগৰ এক আছে এইটো যদি আমি কৰোঁ তেতিয়াহ'লে আমি ডাইৰেক্ট পূৰণকেইটা আগে কৰি ল'ব নালাগে আমি কাটা কাটি কৰিলে বহুত সৰু হৈ যায় অংকটো কাটা কটা কৰোঁ এতিয়া দুয়ে চাৰিক যাব এইটো দুই তলত চাৰিটোৰ ওপৰত দুবাৰ আকৌ দুয়ে ছয়ক যাব তিনিবাৰ শেষ পোন্ধৰক পাছে তিনিবাৰ যাব আৰু দহক পাছে দুবাৰ যাব হ'ল তাৰপিছত ইয়াত হ'ল তিনি এইটো তিনিৰ লগত কটা কটি গ'ল ওপৰত থাকিল এক আৰু তলত থাকিল দুই ঠিক এনেধৰণে পূৰণ কৰিবলৈ উত্তৰটো সেইটোৱে পোৱা গ'ল অৰ্থাৎ কটাকটি যে কৰিলোঁ চাৰিভাগৰ দহ মই আকৌ দেখাই দিছোঁ কেনেকৈ কাটিলোঁ ছভাগৰ পোন্ধৰ ইনটু ওৱান বাই টু এতিয়া কি কৰিলোঁ দুইটোৱে চাৰিটোক কাটি দিলোঁ দুবাৰ গ'ল আকৌ দুইটোৱে ছয়টোক কাটিলোঁ তিনিবাৰ গ'ল আকৌ তিনিটোৱে পোন্ধৰটো কাটিলোঁ পাঁচবাৰ গ'ল আৰু পাঁচটোৱে দহটোক কাটিলোঁ দুবাৰ গ'ল অৰ্থাৎ ৰোল গ'ল কি তলত দুই ৰোল ওপৰত এক ৰোল একো নৰলেও এক ৰোৱা বুজায় এক ৰোল এতিয়া এনেকুৱা ধৰণে পূৰণ কৰা হয় আৰু হৰণ কেনেকৈ কৰে ধৰি লোৱা থাকিল দুভাগৰ এক হৰণ চাৰিভাগৰ এক হৰণ এতিয়া হৰণটো কেনেকৈ কৰে ইয়াত হৰণ কৰা নিয়মটো পূৰণৰ সৈতে একেই কেৱল আমি বেলেগ একো চেঞ্জ কৰিব নালাগে দুভাগৰ এক হৰণ চিনডালৰ সলনি আমি পূৰণ চিন দিম আৰু যিটো ভগ্নাংশৰ আছিলে তাক আমি লুটিয়াই দিম এইটো ওৱান বাই ফ'ৰ আছিলে ফ'ৰ বাই ওৱান হ'ব তলত একটো নিলিখিলে হ'ব এনেকৈ লিখিলে হ'ব তাৰপিছত একটো লিখিলে যেনিবা আছে বুলি ধৰি ল'বই লাগিব সদায় দিন নিলিখিলে হ'ব দুইটো তলত আছে চাৰিটো ওপৰত আছে দুবাৰ গ'ল উত্তৰটো দুই বুজি পাইছে চাগে যে ভগ্নাংশ হৰণ বুলি এক্সট্ৰা নিয়ম নাই ভগ্নাংশ হৰণৰ পূৰণৰ চিনডাল কেৱল হৰণৰ চিনডাল কেৱল পূৰণ চিন কৰি দিব লাগে আৰু তাৰ পিছৰ যিটো ভগ্নাংশ সেইটো সলাই দিব লাগে
সেইটো হ'ল ভগ্নাংশৰ মানে হৰণৰ নিয়ম। হৰণ মানে পুৰণি হয়। আৰু আৰু কেতিয়াবা কেতিয়াবা পোৱা যায় দুভাগৰ তিনি ভাগৰ দুই ইজ ইকুৱেল পাম, তিনি ভাগৰ দুই এফালে থাকিব ছভাগৰ আঠ এনেকৈ থাকিলে। এই এইডাল চিনে কি বুজাইছে বাৰু? এইটো এটা ভগ্নাংশ, এইটো এটা ভগ্নাংশ, মাজত এডাল আছে। আমি এনে থ্ৰী বাই ফ'ৰ, ফাইভ বাই ছিক্স তেনেকৈ লিখোঁ, কিন্তু এডাল চিনে কি বুজাইছে? এডাল চিনেও হৰণে বুজাইছে। গতিকে আমি প্ৰথম ওপৰতো পাতি ল'ম তিনি ভাগৰ দুই, হৰ এডাল চিনৰ সলনি আমি পূৰণ চিন দিম আৰু এইটো ওলোটাই দিম। আমি ত্ৰিগণমিতি পিছৰ অংককেইটা কওঁতে এইখিনি এইখিনি নিয়ম আমাৰ এপ্লাই হ'ব। গতিকে ভালদৰে মনত ৰাখিলে আপোনালোকৰ কাৰণে সহজ হ'ব ত্ৰিগণমিতি বুজিবলৈ, বা বেলেগ অংকও আছে তেনেকুৱা বহুত বুজিবলৈ। যদি আপোনালোকে বুজি পাইছে তেন্তে ভিডিঅ'টো ছাবস্ক্ৰাইব, ভিডিঅ'টো লাইক কৰক, কমেণ্ট কৰক, আৰু লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।